রিলিফ ক্যাম্পত সবে ভাল করে পাইছিলে আচ্ছা ডিসি সাহেব টোটাল কেতনা লোক আমাৰ স্থানীয় বিধায়ক আৰু মন্ত্ৰী উৰ্খা গৌৰা ব্ৰহ্ম ডাঙৰীয়াৰ সৈতে আজি চিৰাঙৰ এই লাওকিগিৰি অঞ্চলত হোৱা গৰাখহনীয়া আৰু বান পৰিস্থিতিৰ আমি বুজ ল'লোঁ। ইতিমধ্যে পানী শুকাইছে, ৰাইজ কেম্পৰ পৰা ঘৰলৈ উভতিছে। আমি চাব লাগিব যে ভূটানৰ পৰা যিখিনি পানী নামি আহে তাক আমি কেনেকৈ চেনেলাইজ কৰিব পাৰোঁ যাতে ইয়াত ভৱিষ্যতে গৰাখহনীয়া হ'ব নোৱাৰে। তাৰ কাৰণে এটা উপযুক্ত প্ৰজেক্ট বনাবৰ কাৰণে মই ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টক অনুৰোধ কৰিছোঁ আৰু তেওঁলোকৰ পৰা প্ৰজেক্ট আহি পালে আমি এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ম। যিসকল কেম্পত আছিলে মই সুধিছিলোঁ, তেওঁলোকে কেম্পত থকা অৱস্থাত ভালেই ৰিলিফ পোৱা বুলি মোক জনাইছে। ইতিমধ্যে কেম্পত থকা সকলো পৰিয়ালৰ বেংক একাউণ্টত ৩,৮০০ টকা জমা হৈছে। 15 তাৰিখৰ ভিতৰত যাৰ যাৰ ঘৰ ভাঙি গ'ল তাৰ আমি ৰিপৰ্ট পাম। আগষ্ট মাহৰ ভিতৰত যাৰ যাৰ ঘৰ ভাঙি গ'ল তেওঁলোকক আমি সহায় কৰাৰ ব্যৱস্থা কৰিম আৰু ষ্টুডেণ্টসকলৰো আমি নাম লৈছোঁ যাতে তেওঁলোকৰ বেংক একাউণ্টতো বা তেওঁলোকৰ দেউতাক মাকৰ বেংক একাউণ্টতো আমি কিতাপ পত্ৰ কিনিবৰ বাবে আমি সহায় আগবঢ়াব পাৰোঁ। মই ভাবোঁ যে অহা বছৰৰ আগে আগে আমি ইয়াতে কিছু ব্যৱস্থা ল'ব লাগিব যাতে আৰু গৰাখহনীয়া নহয়। ইয়াত বছৰৰ পৰা এনেকুৱা বান প্ৰতিৰোধৰ কাৰণে বান দিয়া পৰিলক্ষিত হয়, কিন্তু ভূটানৰ পৰা যেতিয়া পানী নামে সেই খৰস্ৰোতাভাৱে আহি পেলাই সেইসমূহ বান উটুৱাই নিয়ে। পানীক মথাউৰিয়ে এটা নিৰ্দিষ্ট সময়লৈকে ধৰি ৰাখিব পাৰে। তাতকৈ যদি বেছি কোনোবাবাৰ বৰষুণ হয় আৰু সেই বছৰ যদি অসমতো নিজৰো বৰষুণ হয় তেতিয়া পৰিস্থিতি জটিল হৈ পৰে। এইটো এটা ঘটনা আমি যোৱা 5-10 বছৰ লক্ষ্য কৰি আছোঁ আৰু যিহেতু ভূটানৰ পাদদেশত আমি আছোঁ গতিকে এই ধৰণৰ সমস্যা আমাৰ বাবে সদায় থাকিব। লাহে লাহে বিশেষজ্ঞসকলৰ লগত কথা পাতি সমাধান সূত্ৰও আমি উলিয়াই থাকিম। नोंथांमोनहा जेनेम एनएम नार्सिं फरायनो गोसो दं नामा? जुदि गोसो दंबोला थाबैनो क'क्राझार SAM कलेजाव मुं थिसनदो। बे फरायसालियाव 2निफ्राय 3 बोसोर नार्सिं फरायनायनि मोजां खाबु दं। जुदि गोसो दंब्ला थाबैनो 9854550697 एबा 9854300175 नाम्बाराव फोनांजाब खालामदो।